দীপানিতালৈ আৰু মাজত মাত্ৰ দুটামান দিন বাকী। সমগ্র অসমত দীপানিতাক আদৰিবলৈ যিদৰে ব্যস্ততা পৰিলক্ষিত হৈছে, ঠিক সেইদৰেও শোণিতপুৰ জিলাৰ জামগুৰিহাটতো একে ব্যস্ততা পৰিলক্ষিত হৈছে। মই বৰ্তমান উপস্থিত আছো জামগুৰিহাটৰ এখন মৃৎশিল্প প্ৰতিষ্ঠানত, য'ত এগৰাকী মহিলাই তিনি চাৰিগৰাকী মহিলাক লগত লৈ শোণিতপুৰ জিলাৰ জামগুৰিহাটত এইদৰেই প্ৰায় 2-3 লাখ চাকি ইতিমধ্যে নিৰ্মাণ কৰি উলিয়াইছে দীপানিতা উপলক্ষে। বিগত দুটা বছৰ কৰোণাৰ পৰিৱেশৰ কাৰণে তেওঁলোক যথেষ্ট ক্ষতিৰ সন্মুখীন হৈছিলে, কিন্তু এইবাৰ তেওঁলোকে আশা কৰিছে যে এই চাকিসমূহ বিক্ৰী কৰি তেওঁলোক যথেষ্ট লাভান্বিত হ'ব, আৰু সেই উদ্দেশ্যৰে ইয়াত প্ৰায় 3-4গৰাকী মহিলা দিনে নিশাই ব্যস্ত হৈ পৰিছে মাটিৰ চাকি নিৰ্মাণ কৰি উলিওৱাত সন্মুখত দীপানিতা, আৰু সেই দীপানিতাৰ সন্মুখত ৰাখিয়ে তেওঁলোকে লাখ লাখ চাকি ইতিমধ্যে নিৰ্মাণ কৰি উলিয়াইছে। আৰু মোৰ লগত এগৰাকী মহিলা আছে, সেই মহিলাগৰাকীৰ ওচৰত মই পোনপটীয়াকৈ যাব বিচাৰিম। মোৰ লগত কেমেৰা পাৰ্চন ৰাজ আছে, ৰাজে দেখুৱাইছে সমগ্ৰ দৃশ্য। মই ৰাজক অনুৰোধ কৰিছো দৃশ্যসমূহ দেখুৱাবলৈ। মই পোনে পোনে আহিব বিচাৰিছো সেইগৰাকী মহিলাৰ ওচৰতে, যিগৰাকী মহিলাই ইতিমধ্যে লাখ লাখ চাকি নিৰ্মাণ কৰিছে। বাইদেউ, আপোনাৰ নামটো? মোৰ নাম মায়াপাল। দুটা বছৰ কভিড পৰিৱেশত আপোনালোক যথেষ্ট লোকচানৰ সন্মুখীন হৈছিলে, কিন্তু এই বছৰ আপোনালোকে লাখ লাখ চাকি তৈয়াৰ কৰিছে, কি কৈছো? এতিয়া আমি যোৱা কৰোণাৰ কাৰণে আমাৰ মানে হেৰি অকণমান অসুবিধা হৈছিলে, কিন্তু এইবাৰ আমাৰ খুব মানে খুব ভাল। আমি এইবাৰ 2 লাখ চাকি বনাইছো, 2-2.5 লাখ চাকি বনাইছো, কিন্তু আমাৰ এইবাৰ আগতীয়াকে বিক্ৰী হৈ গ'ল। এইবাৰ খুব ভাল, এইবাৰ ভালো লাগিছে। এনেকুৱা আমাৰ অসমত যদি এনেকে কৰি আমাৰ নিজৰ হাতত বনোৱা যদি মানে এনেকুৱা চেল হয় বা বিক্ৰী হয়, গতিকে ভাল লাগে। নিজৰ জেগাত চাকি নিজে বিক্ৰী কৰিব পাৰিলে, কিন্তু বাহিৰৰ চাকি আমাৰ ইমান চাহিদা নাই, কিন্তু আমাৰ জেগাৰ চাকিটো বহুত চাহিদা। আপোনাৰ লগত কেইগৰাকী মহিলা? মোৰ লগত 3গৰাকী মহিলা আছে। এই বছৰ আপোনালোকে কিমানমান চাকি বনাইছে? এইবাৰ মই 2 লাখ 2.5 লাখ মান বনাইছো। বছৰটোত কিমানমান চাকি হৈ যায়? বছৰটোত আমাৰ 5-6 লাখ চাকি বিক্ৰী হৈ যায়। থাকি যায়, কিন্তু আমাৰ চাকি আগতে চেল হৈ যায়। আমাৰ চাকি চাহিদা বেছি আমাৰ চাকি। কি আশা কৰে এই চাকিসমূহ কিমানমান এই দীপানিতাত আপোনালোকে কিমানমান চাকি বিক্ৰী কৰিব? আমিতো 2-2.5 লাখ 3 লাখ টাকামান বিক্ৰী কৰোঁ আমি। এবাৰ লাভান্বিত আছে আছে, খুব বহুত লাভান্বিত, আৰু আমি খুচিও এবাৰ মানে ভাল লাগিছে। এবাৰ এগৰাকী মহিলা হৈ পেলাই আৰু 3-4গৰাকী মহিলাক লগত লৈ আপুনি চাকি নিৰ্মাণ কৰিছে, কি কব? তোকেও মানে ভালেই, আমাৰ ভাল লাগিছে। আৰু আমি আৰু মানে যদি আমাৰ তেনেকে হয়, আমি আৰু 2-4 মহিলা ল'ম, লৈ পেলাই বনাম। আৰু ইতিমধ্যেতো আমাৰ বিক্ৰী হৈয়ে গ'ল, অলপ আছে, আধা বিক্ৰী হ'ল, আধা আছে, আৰু বনাই আছো আমি। চৰকাৰলৈ কিবা আহ্বান কৰিব নেকি? চৰকাৰলৈ আহ্বান, চৰকাৰে কি কৰে বা আহ্বান কৰিলে? এইগৰাকীয়ে মায়াপাল, যিগৰাকী মহিলাই আন 3-4গৰাকী মহিলাক লগত লৈ জামগুৰিহাটৰ এটা সৰু মৃৎশিল্প প্ৰতিষ্ঠানত 2 লাখৰো অধিক চাকি নিৰ্মাণ কৰাত ইতিমধ্যে ব্যস্ত হৈ পৰিছে দিনে নিশাই। আৰু তেওঁলোক আশাবাদী যে যোৱা দুটা বছৰ কভিড পৰিস্থিতিৰ কাৰণে যিধৰণে তেওঁলোক লোকচানৰ সন্মুখীন হৈছিলে, সেই লোকচানসমূহৰ পৰিৱৰ্তে আজিৰ এই কভিড মুক্ত পৰিৱেশত তেওঁলোক যথেষ্ট লাভান্বিত হ'ব বুলি তেওঁলোকে আশা কৰে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।